নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজি এই ভিডিঅ'টিত আমি আলোচনা কৰিব লৈছো IGNOU B.ed এন্ট্ৰেন্স এক্সাম সম্পৰ্কে হয় 2020 বৰ্ষৰ বাবে IGNOU B.ed এন্ট্ৰেন্স এক্সামৰ নটিফিকেশন কিছু দিনতে ৰিলিজ কৰা হ'ব NTA নেশনাল টেষ্টিং এজেন্সিয়ে পাবলিশ কৰিব সো ইয়াত আমি আনুমানিক ডেট সমূহ বা কোৰ্সৰ গোটেইবিলাক ডিটেইলছ এলিজিবিলিটি সমূহ আমি আলোচনা কৰিম গতিকে ভিডিঅ'টি হেকলে চাই থাকিব সো প্ৰথমতে ক'ব বিচাৰিছো যে IGNOU B.ed এন্ট্ৰেন্স প্ৰতি বছৰে এবাৰকৈ ইয়াত অনুষ্ঠিত কৰা হয় আৰু এই এন্ট্ৰেন্স এক্সাম পাছ কৰাৰ পিছতহে আপোনালোকে IGNOU B.ed কোৰ্সত এডমিশন ল'ব পাৰিব এই কোৰ্সটো ODL মোডৰ এটা কোৰ্স হয় এটো ৰেগুলাৰ কোৰ্স নহয় যিসকলে সাৰ্ভিস কৰি আছে তেওঁলোকে এই কোৰ্সটো কৰিব পাৰে আৰু এই কোৰ্সটোৰ ডিউৰেচন হৈছে 2 ইয়াৰ্স আৰু এই কোৰ্সটো সম্পূৰ্ণ কৰোতে আপোনাৰ ফিস লাগিব প্ৰায় 50000 रुपीस গতিকে আপোনালোকে ঘৰত বহি এই B.ed কোৰ্সটো কৰিব পাৰিব সো এতিয়া আমি জনাব বিচাৰিছো ইয়াৰ ডেট সমূহ সো এপ্লিকেশন ষ্টাৰ্ট হ'ব 31 জানুৱাৰীৰ পৰা আৰু লাষ্ট ডেট হ'ব ফেব্ৰুৱাৰী 29 আৰু এপ্লিকেশন ফৰ্ম কাৰেকচনৰ ডেট দিয়া হৈছে 1-2 মাৰ্চ এডমিট কাৰ্ড ৰিলিজ হ'ব 1 এপ্ৰিল এক্সাম ডেট হ'ব 29 এপ্ৰিল তাৰিখত আৰু এই এক্সামটো কণ্ডাক্ট কৰিব নেশনাল টেষ্টিং এজেন্সি চমুকে NTA সো এন্ট্ৰেন্স এক্সামটোৰ মোড হৈছে অফলাইন পেন এণ্ড পেপাৰ মোডত হ'ব আৰু এই এক্সামটোৰ মিডিয়াম হৈছে ইংলিছ আৰু হিন্দী যিকোনো এটা মিডিয়াম আপুনি চুজ কৰিব পাৰিব হয় ইংলিছ নহয় হিন্দী সো এক্সামৰ ডিউৰেচন হ'ব 2 ইয়াৰ্স সো এইখিনিতে মই ফিস সম্পৰ্কে কৈছো যে এপ্লিকেশন ফি হ'ব 600 रुपीस আপুনি পে কৰিব লাগিব সো এই টাইপ অফ কোৱেশ্চনছ বোৰ হৈছে 100 কোৱেশ্চনছ থাকিব অবজেক্টিভ টাইপ কোৱেশ্চন হ'ব সকলোবিলাক আৰু এট কোৱেশ্চন পেপাৰৰ দুটা পাৰ্টত দিয়া হ'ব পাৰ্ট A আৰু পাৰ্ট B সো এইখিনি আছিল এক্সামটোৰ বিষয়ে ডিটেইলছ এতিয়া আমি আলোচনা কৰিম এই এন্ট্ৰেন্স এক্সামটো দিবলৈ আপোনাৰ কি এলিজিবিলিটি থাকিব লাগিব প্ৰথমটো হৈছে আপোনাৰ 50% মাৰ্কস থাকিব লাগিব আপোনাৰ গ্ৰেজুৱেচন বা পোষ্ট গ্ৰেজুৱেচনত যদি আপুনি গ্ৰেজুৱেচন কৰিছে তাত 50% মাৰ্কস লাগিব যদি আপোনাৰ মাস্টাৰ্স ডিগ্ৰী কৰিছে তাত 50% মাৰ্কস লাগিব যিকোনো এটা 50% মাৰ্কস থাকিলে আপুনি এপ্লাই কৰিব পাৰিব ইয়াৰ উপৰি ইয়াৰ উল্লেখ কৰা আছে যদি আপুনি সায়েন্স বা সোশ্যাল সায়েন্স কমাৰ্স বা হিউম্যানিটি বা আৰ্টছত আপুনি পোষ্ট গ্ৰেজুৱেট বা গ্ৰেজুৱেচন কৰিছে তেনেহলে আপোনাৰ 50% মাৰ্কস থাকিলে হ'ব কিন্তু যদি আপুনি ব্যাচেলাৰ্স অফ ইঞ্জিনিয়াৰিং কৰিছে BE কৰিছে বা BTech কৰিছে তেনেহলে আপোনাৰ সায়েন্স আৰু ম্যাথমেটিক্সৰ স্পেশালাইজেশন থাকিব লাগিব আৰু 55% মাৰ্কস থাকিব লাগিব তেতিয়াহে আপুনি এই এক্সামটো দিয়াৰ বাবে এলিজিবল হ'ব ইয়াৰ উপৰি আপুনি স্কুলত ইন সাৰ্ভিস টিচাৰ হ'ব লাগিব এলিমেন্টাৰী স্কুলত তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি ইন সাৰ্ভিস টিচাৰ্স নহয় তেনেহলে NCT ৰিকগনাইজ যিকোনো এটা এডুকেশনাল প্ৰগ্ৰাম বা DLED আপোনাৰ কৰা হ'ব লাগিব আৰু এটো ৰেগুলাৰ মোডত কৰা হ'ব লাগিব ফেস টু ফেস মোডত কৰা হ'ব লাগিব গতিকে দুটা অপচন দিছে 50% মাৰ্কস থাকিবটো লাগিব ইয়াৰ উপৰি যদি আপুনি ইন সাৰ্ভিস টিচাৰ হয় তেনেহলেও আপুনি এলিজিবল হ'ব আৰু যদি নহয় তেনেহলে NCT ৰিকগনাইজ যিকোনো আপুনি টিচাৰ্স প্ৰগ্ৰাম আপুনি কৰা হ'ব লাগিব বা DLED কৰা হ'ব লাগিব আৰু যিসকল ST SC OBC বা PWD ক্যান্ডিডেট হয় তেওঁলোকৰ বাবে 5% ৰিলেক্সেশন দিয়া হৈছে তেওঁলোকৰ 45% মাৰ্কস হলে এপ্লাই কৰিব পাৰিব সো এজৰ ক্ষেত্ৰত বিশেষ ইয়াতে লিমিট দিয়া হোৱা নাই 25 বছৰৰ বেছি হ'ব লাগিব আৰু ম্যাক্সিমাম লিমিট ইয়াত একো নাই আপোনাৰ যিকোনো এজ হলে আপুনি এপ্লাই কৰিব পাৰিব সো এই নটিফিকেশনটিত এইখিনি আছিল আৰু ডিটেইল নটিফিকেশন অতি সোনকালে পাবলিশ কৰিব NTA তেতিয়া আপোনালোকে ডিটেইলছ সকলোবিলাক জানিব পাৰিব সো এডুকেশনাল আপডেট পাই থাকিবলৈ এই চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰ থকা ঘণ্টা বটনটো প্ৰেছ কৰিবলৈ একেবাৰে নকৰিব আজিলৈ বিদায় লৈছো পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পাম ধন্যবাদ